মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনালে মেট্ৰিকৰ ৰিজাল্টৰ দিন। নিজ মুখেৰে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট কোনদিনা দিব। সকলো সবিশেষ জানিবলৈ অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে গণিতত বেয়া হোৱা ছাত্ৰ ছাত্ৰীসকলেও চিন্তা কৰিব নালাগে। সবিশেষ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব 2024 চনৰ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টৰ নতুন সিদ্ধান্তৰ বিষয়ে। তেন্তে অলপো স্কিপ নকৰিব, ভিডিঅ'টো সম্পূৰ্ণৰূপে শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজ মুখেৰে এই কথা শ্বেয়াৰ কৰিছে আৰু কৈছে যে এপ্ৰিলৰ 19-20 তাৰিখে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব। যদিও হিমন্ত বিশ্ব শৰ্মাই কয় যে নিশ্চিন্ত নহয়, তথাপিও এপ্ৰিলৰ 19-20 তাৰিখে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰিব পাৰে। কিন্তু এই ডেটটোৱে কনফাৰ্ম নহয় বুলি অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জানিবলৈ দিছে। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে গণিতত বেয়া হোৱা ছাত্ৰ ছাত্ৰীসকলে মনত দুখ লৈ আছে যে মেট্ৰিকৰ ৰিজাল্ট কি হ'ব। তেওঁলোকক হতাশ নকৰি অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে চিন্তা কৰিব নালাগে, কেতিয়াবা বেয়া হ'ব বুলি ভাবি থকা ছাবজেক্টটো ভাল হৈ যায় আৰু হয়তো পাছ কৰাৰ মাৰ্ক উঠি যাব ষ্টুডেণ্টজনৰ। গতিকে নিশ্চিন্ত থাকিবলৈ আৰু এটা সুন্দৰ পজিটিভ মন লৈ থাকিবলৈ ষ্টুডেণ্টসকলক অনুৰোধ জনায় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। যদিও অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এপ্ৰিলৰ 19-20 তাৰিখে মেট্ৰিকৰ ৰিজাল্ট ঘোষণা কৰা হ'ব বুলি কৈছে, কিন্তু এই ডেটটো কনফাৰ্ম হয়নে নহয় সেইটো নিৰ্দিষ্ট কৰি দিয়া নাই। ভিডিঅ'টো আছিল ইমানেই। যদি আপোনালোকে চাই ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।